নমস্কাৰ বন্ধুসকল মই চেনেল নাই নতুন এটা ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম DHS আৰু আসাম ডায়েগ্ৰামৰ কাৰণে ইম্পৰ্টেণ্ট ৰিজনিঙৰ পাৰ্ট থ্ৰীটো যিহেতু পাৰ্ট ওৱান আৰু পাৰ্ট টু আগতে আলোচনা কৰিছোঁ 26,000 পৰা কাৰণে ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন 21 তাৰিখে যিহেতু এক্সামটো হ'ব গতিকে সকলোকে শুভেচ্ছা থাকিল আৰু এতিয়া ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন এতিয়া আপোনালোকক দি দিছোঁ গতিকে স্কিপ নকৰাকৈ শেষলৈকে চাব ভিডিঅ'টো কাৰণ স্কিপ কৰিলে কিছুমান মাজত নোট ৰৈ যায় যিটো নকৰিলে তুমি হয়তো কৰিব নোৱাৰিবা গতিকে ষ্টাৰ্ট কৰিছোঁ আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে এক নম্বৰ 14:8 আৰু 18:2 কুৱেশ্যন মাৰ্ক অপশ্যন আছে 8, 10, 81 এতিয়া প্ৰথমটো 14:1 ঠাইত 2 ধৰি লওক আৰু 4:2 কৰিলে কিমান হ'ব 8 ঠিক একে নিচিনাকৈ 18:1 ঠাইত 2 ধৰি ল'লে আৰু 8:2 কৰিলে কিমান হ'ব 16 কিন্তু কয় কিন্তু অপশ্যনত 16 নাই গতিকে এইটো বেলেগ ধৰণে কৰিব লাগিব 14:2 ডিভাইড কৰিলে কিমান হ'ব 7 লগত প্লাছ 1 কৰি দিলে হ'ব 8 ঠিক একে নিচিনাকৈ 18:2 ডিভাইড কৰিলে কিমান হ'ব 9 লগত 1 প্লাছ কৰিলে কিমান হ'ব 1 10 হ'ব গতিকে অপশ্যনত থকা 10টো হৈছে শুদ্ধ উত্তৰ 10টো এনচাৰ এইটো কুৱেশ্যনৰ গতিকে অপশ্যন নম্বৰ বিটো হৈছে 10টো হৈছে শুদ্ধ উত্তৰ এই অপশ্যন নেক্সট কুৱেশ্যন আছে EF=15 আৰু IJ=?? ই এফ মানে 15 কেনেকৈ হৈছে প্ৰথমতে ই মানে 5 আৰু এফ মানে 6 প্লাছ কৰি যাওক কিমান হ'ব 11 গতিকে 15 হ'ব কাৰণে তাৰ লগত 4 প্লাছ কৰিলে কিমান হ'ব 15 ঠিক একে নিচিনাকৈ আই মানে হৈছে 9 আৰু জে মানে হৈছে 10=19 ভিতৰত 4 প্লাছ কৰি আগৰটো নিচিনাকৈ তেনেহ'লে কিমান হ'ব 23 কিন্তু অপশ্যনত 23 নাই গতিকে এইটো নহয় গতিকে বেলেগ ধৰণে কৰিব লাগিব ই মানে হৈছে 5 আৰু এফ মানে হৈছে 6 5×6 মানে 30 যদি 2 ডিভাইড কৰি দিওঁ কিমান হ'ব 15 গতিকে এইটো হৈছে 15 হ'ল ঠিক একে নিচিনাকৈ আই মানে হৈছে 9 আৰু জে মানে হৈছে 10 একেলগে 90 যদি 2 ডিভাইড কৰি দিওঁ কিমান হ'ব 45 গতিকে এইটো এনেকৈ এনচাৰটো ল'ব অপশ্যনত যিটো 45 আছে গতিকে 45টো শুদ্ধ উত্তৰ এইটো 30 2 ডিভাইড কৰোঁতে কিমান হ'ল 15 ওলাল আৰু 90 2 ডিভাইড কৰোঁতে 45 গতিকে অপশ্যনত থকা 45টো হৈছে শুদ্ধ উত্তৰ তাৰপিছত নেক্সট কুৱেশ্যন আছে 95:105 আৰু 89:2 কুৱেশ্যন মাৰ্ক এইটো হ'ব 95 প্লাছ 10 কৰি চাওক 95+10 কৰিলে 105 ঠিক একে নিচিনাকৈ 89+10=? কিমান হ'ব 99 কিন্তু অপশ্যনত 99 নাই গতিকে এইটো নহয় এইটো বেলেগ ধৰণে কৰা লাগক এইটো এনেকৈ নহ'ব গতিকে বেলেগ ধৰণে কৰাটো দৰকাৰ প্ৰথমতে কৰি চাওক 10² মানে 100 100 পৰা 5 মাইনাছ কৰিলে 95 আকৌ 100 5 যদি প্লাছ কৰি দিয়া যায় কিমান হ'ব 105 ঠিক একে নিচিনাকৈ 89টো সেনেকৈ চাওঁ প্ৰথমতে 10² মানে 100 100 পৰা কিমান মাইনাছ কৰিলে 89 হ'ব 11 মাইনাছ কৰিলে 89 হ'ব ঠিক একে নিচিনাকৈ আকৌ 100ৰ লগত আকৌ এটা 11 এইটোত মাইনাছ কৰিছিলোঁ 11 এইটোত 11 প্লাছ কৰিব লাগিব 100+11 কৰিলোঁ 111 গতিকে অপশ্যন আছে বি নম্বৰ অপশ্যন আছে 111 গতিকে অপশ্যন নম্বৰ বিটো 111টো হৈছে শুদ্ধ উত্তৰ এইবছৰ নেক্সট কুৱেশ্যন আছে 34:140 23:2 কুৱেশ্যন মাৰ্ক অপশ্যন আছে 25:36:32 মানে 3 কেনেকুৱা হ'ব চাই লওক প্ৰথমটো 3+4=? 7 লগত কিমান পূৰণ কৰিলে 150 হ'ব 20 ঠিক আছে 2+3=? 5 লগত যদি 20 একে নিচিনাকৈ 20 বোলা ইনটু কৰিলে তেতিয়া কিমান হ'ব 100 কিন্তু অপশ্যনত 100টো নাই গতিকে এইটো নহয় 20×2 কৰাটো প্লাছ কৰি ইনটু কৰাটো নহয় গতিকে এইটো প্ৰথমতে কৰিব লাগিব 3×4=12 যদি 12 স্কোৰ কৰি দিওঁ কিমান হ'ব 144 পৰা 4 মাইনাছ কৰি দিলে কিমান হ'ব 40 ঠিক আছে নিচিনাকৈ 2×3=? 6 স্কোৰ কৰি দিলে 36 আগৰটো নিচিনাকৈ যদি তাৰ পৰা 4 মাইনাছ কৰি দিওঁ কিমান হ'ব 32 গতিকে এইটো অপশ্যন আছে অপশ্যন নম্বৰ চি গতিকে অপশ্যন নম্বৰ চি 32 হৈছে শুদ্ধ উত্তৰ প্ৰথমতে ইনটু কৰি তাৰপিছত স্কোৱাৰৰ পৰা 4 মাইনাছ কৰি দিলে এনচাৰটো ওলাই যাব দুয়োটাতে প্ৰথম ইনটু তাৰপিছত ইনটু কৰি যিটো ওলাই যায় সেইটো স্কোৱাৰ কৰি তাৰ পৰা স্কোৱাৰৰ এমাউণ্টৰ পৰা 4 মাইনাছ কৰি দিলে এনচাৰটো ওলাই যাব নেক্সট কুৱেশ্যন আছে BANK=COAST=? অপশ্যন আছে চি ফ্লাড আৰু বীচ বেংক মানে হৈছে বেংক আৰু ৰিভাৰ মানে নদীৰ যিখিনি কাষৰীয়া ঠাই সেইখিনি কি বুলি কয় বেংক বুলি কয় মানে নদীৰ পাৰৰ অঞ্চলখিনি কি বুলি কয় বেংক ঠিক আছে কোষ্ট মানে হৈছে উপকূল
উপকূলৰ ইহ উপকূল বুলি কোৱা হ'ব সাগৰ উপকূল বা বানপানী বা বীচ বীচ মানে হৈছে ইয়াৰ কি বুলি কয় এইটো বীচ মানে হৈছে সমুদ্ৰ তীৰ গতিকে কোষ্ট মানে হৈছে উপকূল সমুদ্ৰ তীৰৰ উপকূল সাগৰৰ উপকূল নে বানপানীৰ উপকূল আৰু অপশ্যন নম্বৰ এইটো হৈছে উদ্ধৰ সাগৰ মানে চি অপশ্যন নম্বৰ ইয়াত থকা চিটো হৈছে উদ্ধৰ যিটো সাগৰৰহে উপকূল আছে গতিকে বানপানী উপকূল নাই বা সমুদ্ৰ তীৰৰ কোনো উপকূল বুলি কোনো বস্তু নাই এই অপশ্যন নেক্সট কুৱেশ্যন আছে গুড বেড ভাৰ্চু ইকুৱেলি কুৱেশ্যন মাৰ্ক অপশ্যন আছে কোৱালিটি ভাইচ চিন কোৱালিটি মানে হৈছে মানদণ্ড ভাইচ মানে হৈছে দোষ আৰু চিন মানে হৈছে পাপ গুড বেড মানে ভাল বেয়া ভাৰ্চু মানে হৈছে দোষ দোষ তেতিয়াহ'লে দোষৰ বিপদ কি হ'ব গুণ এতিয়া যিহেতু বিপদ হৈছে গুড বেড ভাৰ্চু মানে ভাইচ ভাৰ্চু মানে হৈছে দোষ আৰু গুণৰ ইংলিছটো হৈছে ভাইচ গতিকে অপশ্যন নম্বৰ বিটো হৈছে উত্তৰ ভাইচ ভাইচটো হৈছে শুদ্ধ উত্তৰ এই যে নেক্সট কুৱেশ্যন ক্ৰিকেট ইজ টু বেট হকী ইজ টু কুৱেশ্যন মাৰ্ক ক্ৰিকেট কিহৰ লগত জড়িত বেট মানে যিটোৰে বেটিং কৰা হয় ঠিক সেই নিচিনাকৈ হকীৰ লগত কি জড়িত হ'ব যিখন তাতে বেটে বেট বুলি নকয় বাৰু এইটো কি বুলি কয় ষ্টিক বুলি কয় হকীৰ ষ্টিক গতিকে অপশ্যন নম্বৰ এইটো হৈছে শুদ্ধ উত্তৰ ষ্টিকটো আজিৰ এই ৰিজনিঙৰ পাৰ্ট থ্ৰীটোত এই সাতটা কুৱেশ্যন আলোচনা কৰিলোঁ ইম্পৰ্টেণ্ট সাতটা কুৱেশ্যন গতিকে তোমালোকে গোটেইকেইটা কুৱেশ্যন ভালকৈ আকৌ এবাৰ চাবা যদি প্ৰথমবাৰ গণ্ডগোল থাকে আকৌ এবাৰ চাই ল'বা এইকেইটা আছিল কুৱেশ্যন আজি ইম্পৰ্টেণ্ট কুৱেশ্যন গতিকে যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ ভিউজ চিউজ আহিলে ভিডিঅ'টো বনাই ভাল লাগে নে নাই গতিকে ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক কুৱেশ্যন এনচাৰ দি থাকোঁ গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো লগাই থৈ দিব যাতে যিকোনো ভিডিঅ' দিলে লগে লগে ন'টিফিকেশ্যন গুচি যায় কাৰণ ভিডিঅ' সদায় ৰাতিপুৱা 8:00-9:00 ভিতৰতে ভিডিঅ' দিয়া যায় ৰাতিপুৱা টাইমটোতে গতিকে ৰাতিপুৱাই চব খালী থাকে 8:00-9:00 বজাত সেইখিনি সময়তে ভিডিঅ'বিলাক দিয়া যায় গতিকে চাব সকলোকে ভিডিঅ'টো সকলোকে চোৱাবে সকলোকে বহুত বহুত ধন্যবাদ আকৌ এবাৰ কৈছোঁ যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হা